পুনৰ মোৰ আন এটা নতুন ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ। আছোঁ লখিমপুৰত বাইদেউহঁতৰ ঘৰত আৰু এতিয়া মেকআপ মোক কৰি আছে কাকলি কাকলি মহন্তই। কাকলিৰ হাতেৰে আজি প্ৰথম মেকআপ ল'ম, যদিও তাইৰ মেকআপৰ কথা মই শুনিছোঁ, কাৰণ আমাৰ আৰ্টিষ্টবিলাকে মেকআপ আৰ্টিষ্টবিলাক প্ৰায়ে চিনি পাওঁৱেই। আৰু মুখখন যদি অকণমান পপুলাৰ হয় বা দুটা এটা মেকআপ যদি ভাল কৰে তেতিয়াহ'লে আমি গম পাওঁ, এয়া নতুন হ'লেও গম পাওঁ। তেনেকৈ অৱশ্যে কাকলিৰ কথা মোক কৈছিলে যোৰহাটৰ পৰিণীতাই। পৰিণীতাৰ ৰিচেণ্ট মেকআপ এটা আপোনালোকে দেখা পাইছিলে প্ৰাগ চিনে এৱাৰ্ডত যাওঁতে। আৰু আজি কাকলিৰ মেকআপ লৈ পেলাই মই যাম। মই আপোনালোকক কৈছিলোঁ এটা ইউনিক ক্লিন বুলি, এটা ড্ৰাই ক্লিন আৰু লণ্ড্ৰী চাৰ্ভিচ। মই আজি ফিটা কাটিবলৈ গৈ আছোঁ, গতিকে সেই কাকলিৰ মেকআপ জাষ্ট আৰম্ভ কৰিছোঁ। সময় অতি তাকৰীয়া, খুব কম সময়ৰ ভিতৰত কাকলিয়ে মেকআপ কৰিব লগা হৈছে। গোটেই গেটআপটো হোৱাৰ পাছত আপোনালোকক মই দেখুৱাম যে মই কাকলিয়ে মোক কেনেকুৱা মেকআপ কৰিলে, আপোনালোকে আপোনালোকৰ ফিডবেকসমূহ দিব। আইফোনৰ মানে ফ্ৰণ্ট কেমেৰাটোত মৰি যাওঁ লাগে। আৰু এইটো হৈছে মোৰ ফাইনেল গেটআপ একদম কমটি সময়ৰ ভিতৰত। আৰু মই পিন্ধিছোঁ এযোৰ কাপোৰ পিয়'ৰ আছামিজ এটায়াৰৰ। মই কাপোৰযোৰ ভালদৰে আপোনালোকক দেখুৱাই আছোঁ বেক কেমেৰা কৰি। এয়া মই পিন্ধি আছোঁ পিয়'ৰ আছামিজ এটায়াৰৰ এযোৰ কাপোৰ, সকলোৱে দেখা পাইছে। খুব ধুনীয়া কালেকশ্যন তেওঁলোকৰ, আৰু মোৰ মেকআপ কৰিছে আপোনালোকক ক'লোৱে কাকলি মহন্ত। আৰু থেংক ইউ কাকলি, খুব সুন্দৰ মেকআপ কৰিছা খুব কম সময়ৰ ভিতৰত। কাকলি মহন্ত ছোৱালীজনী অকণমানি মৰম লগা, মইতো ক্লাছ 9-10 পঢ়ি আছে বুলি ক'লেও আপোনালোকে বিশ্বাস কৰিব, কিন্তু সঁচাকৈ বিশ্বাস কৰক খুব কম সময়ৰ ভিতৰত তাইক মোক ইমান ধুনীয়াকৈ উলিয়াই দিলে কাকলি, থেংক ইউ। ভাল লাগিল তুমি যে মোক চুজ কৰিলা, ৱেলকাম। আৰু কাকলি গেয়া সহযোগিতা কৰি আছে আৰু কাকলিকে এচিষ্ট কৰি থাকে। নামটো কি আছিলে কৈ দিয়া, চিম্পি, চিম্পিয়ে কৈ থাকে, চিম্পিকো থেংক ইউ। আৰু কাকলি হৈছে লখিমপুৰত প্ৰায় মেকআপ কৰি থাকে, কিন্তু তাই যোৰহাটৰো বোৱাৰী, গতিকে যোৰহাটৰ যদি কোনোবাই বিচাৰে মোৰ মেকআপটো যদি ভাল পায় তেতিয়াহ'লে কাকলি কণ্টেক্ট কৰিব পাৰিব। মই কাকলিৰ কণ্টেক্ট নাম্বাৰটো ডেছক্ৰিপশ্যনত দি দিম। থেংক ইউ কাকলি, বাই বাই। লখিমপুৰৰ কে বি ৰোডত অৱস্থিত ইউনিক ক্লিন, মই আপোনালোকক দেখুৱাইছিলোঁ খন্তেক আগতে, ইয়াত এখন কমল এখন সোমাই আছে, এতিয়া চুই চাওঁচোন কিমান শুকালে, মোক বহুত শুকাই, ধুনীয়াকৈ শুকাই যাব বুলি কৈছিলে, গতিকে চাওঁ। একদম ৰ'দত দিনো এনেকৈ নুশুকাব নেকি, ইমান ধুনীয়াকৈ, বিৰাট ধুনীয়া স্মেল, মই স্মেলটো বহুত ভাল পাইছোঁ। এইটো কোনটো বাৰু? থাকে নহয় যোৰহাটতে মই দেখিছোঁ কিবা কিবি এক্সপ' আহিলে তাতে মানুহবিলাকে এনেকৈ দাগবিলাক উঠাই থাকে, মই সকলোৰে জ্ঞাতাৰ্থী কওঁ দেই। এক্সপ'ত মই নিজে এনেকুৱা হৈছে যে মোৰ পাটৰ কাপোৰ এযোৰ দাগ লাগি আছিলে, মই দেখিছোঁ ইমান ধুনীয়াকৈ দাগটো উঠাই দিয়ে, মই লৈ গ'লো ধুনীয়াকৈ উঠাইও দিলে, এটা মানুহে জানিব লাগিব যে সেই কাপোৰযোৰত কিমানটো কেমিকেল দিব, তাক ডাইলিউশ্যন কেনেকে কৰিব, তাক ডাইলিউট কৰি ইউজ কেনেকে কৰিব, টেষ্টিং কৰি লওঁ আমি, ধৰক এটা চুকত এটা টেষ্টিং কৰোঁ যাতে কিবা ডেমেজ হৈছে নেকি, কাৰণ কি আমিও নাজানো যে এইখনত ডেমেজ হ'ব নহয়, তো আমি এটা এনেকুৱা এটা জেগা চাওঁ য'ত কাপোৰখন গম নাপায়, আমি জাষ্ট টেষ্ট কৰি পেলাই চাওঁ যে কি কাপোৰখনে সেই ৰেজিষ্টেঞ্চটো আছে, কেমিকেল ৰেজিষ্টেঞ্চ আছে, তেতিয়া আমি লাহে লাহে তাৰ ইণ্টেনচিটি বঢ়াই যাওঁ, আৰু যেতিয়ালৈকে দাগটো এটা লেভেলত যদি কেতিয়াবা আমি ধৰক 99% মই ক'ব নোৱাৰোঁ যে দাগ গুচাব পাৰিম, কিন্তু মই ক'ব নোৱাৰোঁ কেতিয়া, মই নালাগে কোনো এইটো ইণ্ডাষ্ট্ৰিত ক'ব নোৱাৰে যে 100% দাগ গুচাব পাৰিম, খুব এটা সুন্দৰ কেক, কেকটো দেখাবলৈ অনুৰোধ জনালো মই, গ্ৰেণ্ড অপেনিং ইউনিক ক্লিন, খুব ধুনীয়া এটা কেক, এতিয়া আমি কাটিবলৈ গৈ আছো সকলোৱে,
আৰু আমাৰ অসম যিসকল অসমীয়া যুৱক যুৱতী তেওঁলোকে স্বাৱলম্বিতাৰ এই পথ বিচাৰি ল'ব পাৰে মোৰ তেওঁলোকলৈ অনুৰোধ থাকিলে ঋতুৰ পৰা জিতুলৰ পৰা উত্তমজীৰ পৰা এই কথাখিনি সকলোৱে শিকক তেখেতৰ মাক তেখেতৰ পৰাই মই আৰম্ভণি কৰিছো কাৰণ কিয়নো আমি যিকোনো কামত ডাঙৰৰ আশীৰ্বাদ লৈ আৰম্ভ কৰো এডিটিং কৰিবলৈ লওঁতেহে দেখিলোঁ ভিডিঅ'টো অকণমান উল্টা পুল্টা হ'ল দেই তাৰমানে প্ৰথমৰখিনি অকণমান শেষৰ ফালে আহিলে চাওকচোন এতিয়া মই এয়া চুইচ দিছোঁ চুইচ দি পেলাই ইউনিক্লিনৰ শুভাৰম্ভ কৰিলোঁ কেকটোতো কাটিলোঁ কটাৰ পিছত এয়া মেচিনৰ চুইচ দিছোঁ ইয়াতে সেয়া ওপৰত কম্বল এখন সোমাই আছে সেই কম্বলখন আচলতে ডাই কৰা হ'ব আৰু সেইখিনি গুণাগুণ সম্পৰ্কে মেচিনকেইটাই কিদৰে ধুৱে কি কথাখিনি এইখিনিয়ে ঋতুৱে কৈ আছিলে গতিকে এতিয়া মোক দুৱাৰখাৰ ক'বলৈ দিলে মই দুৱাৰখাৰ কৰি লওঁ দেই অসমীয়া যুৱকসকল কেতিয়াও কৰ্মবিমুখ হ'ব নোৱাৰে তাৰেই প্ৰমাণ হৈছে লখিমপুৰৰ কে বি ৰোডত অৱস্থিত এইখন ইউনিক্লিন এইখন ইউনিক্লিনৰ কথা এইকাৰণেই ক'লোঁ ইতিমধ্যে এই ইউনিক্লিনৰ ফ্ৰেঞ্চাইজিজ অসমৰ চুকে কোণে বিয়পি পৰিছে ধেমাজি লখিমপুৰ গোলাঘাটত হ'বলৈ গৈ আছে নুমলীগড় টিয়ক কাজিৰঙা ক'ত নাই আজি ইউনিক্লিনৰ শাখা প্ৰশাখা গতিকে আমাৰ বাবে অতি ভাল লগা কথা যুৱ সমাজৰ বাবে অতি ভাল লগা কথা ভিডিঅ'টো আগবঢ়ালোঁ চাই কেনে পালে জনাবলৈ নেপাহৰিব।